নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে প্ৰদীপ মেকানিক। তো আজি নতুন অন্য এক ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। তো আজিৰ ভিডিঅ'ৰ টপিকটো হৈছে সৰু এটা আপোনাৰ সাউণ্ড কাৰ্ড বা এম্প্লিফায়াৰ বোৰ্ড। আপোনালোকে নিশ্চয় এইটো বস্তু আপোনালোকে হোম থিয়েটাৰৰ PCB বা মাদাৰবোৰ্ডত আপোনালোকে নিশ্চয় দেখা পাইছে, এনেকুৱা আপোনাৰ লাগি থাকে। তো মেইনলি এইটো এটা ট্ৰানজিষ্টাৰ, এইটোৱে আপোনাৰ মেইন বৰ্ডৰ হাৰ্ট বুলি ক'ব পাৰে। এইটোৱে আপোনাৰ সাউণ্ড আউটপুট দিয়ে। মই এইটো ট্ৰানজিষ্টাৰ লৈ কিছুমান কম্পোনেণ্ট সৰু কম্পোনেণ্ট লৈ কিনে মই এটা মিউজিক কাৰ্ড বা অডিঅ' কাৰ্ড বনাম। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো এম্প্লিফায়াৰ কাৰ্ডটোত আপোনাক কি লাগিব, এম্প্লিফায়াৰ বৰ্ডটোত এইটো এটা ট্ৰানজিষ্টাৰ 2030 ট্ৰানজিষ্টাৰটো লাগিব, এইটো মডেল 2030। ছেকেণ্ড থিং এটা কেপাচিটৰ লাগিব, কিছুমান কেপাচিটৰ লাগিব। এইটো কেপাচিটৰ আপোনাৰ 47 UF 47 চাই ল'ব 47 UF 50 ভল্ট। ছেকেণ্ডত আপোনাক লাগিব এইটো হৈছে আপোনাৰ 2.250 ভল্ট কেপাচিটৰ। তাৰপিছত আপোনাক লাগিব এইটো হৈছে আপোনাৰ 220 UF 25 ভল্ট, এনেকুৱা দুটা লাগিব আপোনাৰ। আৰু সবচে ডাঙৰ কেপাচিটৰ এইটো হৈছে আপোনাৰ 1000 UF-ৰ 50 ভল্ট। পিছত আপোনাক লাগিব কিছুমান ৰেজিষ্টেঞ্চ, এইটো 22K ৰেজিষ্টেঞ্চ আৰু এটা ৰেজিষ্টেঞ্চ লাগিব আপোনাৰ, এইটো হৈছে আপোনাৰ 560 Ω। এণ্ড লাষ্টৰ এটা ৰেজিষ্টেঞ্চ লাগিব আপোনাক, এইটো 1K ৰেজিষ্টেঞ্চ। পটেনচিয়েল মিটাৰ 2 চেনেল 100K পটেনচিয়েল, মেবি 50K হ'লেও হৈ যাব। মোৰ তাত এইটো আছে, মই এইটো ইউজ কৰিম। তো বলক ফটাফট পিচি বৰ্ডটোত গোটেইখিনি এছেম্বল কৰি তাৰপিছত আপোনালোক ষ্টেপ বাই ষ্টেপ কেনেকৈ ফিক্সিং কৰা হয় বা কেনেকৈ বনোৱা হয়। এতিয়া ট্ৰানজিষ্টাৰটো বৰ্ডত লগাম। দেখা পাইছে আপোনাৰ ট্ৰানজিষ্টাৰটো 5টা লেগ আছে, 5টা লেগ আছে। এইটো চাইডৰ পৰা আপোনাৰ নম্বৰ 1 লেগ, 2, 3, 4, 5 5টা লেগ। তেতিয়া বৰ্ডত লগাই ল'ম। ট্ৰানজিষ্টাৰটো লগালেও কোনো এটা লেগৰ লগত টাচ নোহোৱাকৈ। তাৰপিছত আমি এটা 22K ৰেজিষ্টেঞ্চ ল'ম আপোনাৰ, এইটো 22K ৰেজিষ্টেঞ্চ পিন নম্বৰ 2 এণ্ড পিন নম্বৰ 4ত কানেকশ্যন কৰি দিম। আমি এটা 560 ohmsৰ এটা ৰেজিষ্টেঞ্চ ল'ম। এইটো আপোনাৰ 2 নম্বৰ পিনৰ পৰা মই বেক চাইডে ল'ম। এতিয়া আমি 4750 ভল্ট ইউএফটো ল'ম। ইয়াৰ প্লাছ পইণ্টটো আপোনাৰ 560 ohmৰ এক্সফালে কানেক্ট কৰি দিম। ছেকেণ্ডটো আপোনাৰ ট্ৰানজিষ্টাৰৰ মাজৰ পিনটো 3 নম্বৰ পিনটোত কানেক্ট কৰি দিম। তাৰপিছত আমি 1000 UF-ৰ 50 কেপাচিটৰটো ল'ম। এইটো কেপাচিটৰটো আপোনাৰ ট্ৰানজিষ্টাৰৰ এগেইন 4 নম্বৰ পিনত কানেক্ট কৰি দিম, পজিটিভ পইণ্টটো। আমি ট্ৰানজিষ্টাৰ কেপাচিটৰটো ল'ম, কেপাচিটৰৰ মাইনাছ পইণ্টটো মাজৰ পিন নম্বৰ 3ত কানেক্ট কৰি দিম। এতিয়া আমি আৰু এটা কেপাচিটৰ ল'ম, 220 আপোনাৰ 25 ভল্টৰ। ইয়াত পজিটিভ পিনটো আপোনাৰ পিন নম্বৰ ট্ৰানজিষ্টাৰৰ পিন নম্বৰ 5 নম্বৰত কানেক্ট কৰি দিম। এতিয়া আমি এটা 22K ওম এটা ল'ম, এইটো আপোনাৰ কানেক্ট কৰি দিম কেপাচিটৰ আপোনাৰ যোনটো 22K UFD কেপাচিটৰৰ পজিটিভ এণ্ড নেগেটিভৰ লগত। আৰু এটা ৰেজিষ্টেঞ্চ ল'ম 22, তো কানেক্ট কৰি দিম চেম কেপাচিটৰ আপোনাৰ 220 লগত। আৰু এটা 22K ৰেজিষ্টেঞ্চ ল'ম, এইটোও কানেক্ট কৰি দিম আপোনাৰ পিন নম্বৰ 1ৰ পৰা এণ্ড আপোনাৰ এইটো কেপাচিটৰৰ পজিটিভ পইণ্টৰ পৰা। এতিয়া আপোনাৰ 2.2 এণ্ড 50 ভল্টৰ যোনটো কেপাচিটৰ আছে, এইটো পিন নম্বৰ 1ত আপোনাৰ পজিটিভ চাইডটো লগাই দিম।
লগাই দিম তো 1K ৰেজিষ্টেন্স এটা ল'ম 1K ৰেজিষ্টেন্সটো আপোনাৰ পিন নম্বৰ নহয় কেপাচিটৰৰ আপোনাৰ যোনটো মাইনাছ পইণ্টৰ পৰা মাইনাছ পইণ্টত লগাই দিম এনেটো দীঘল কৰি ৰাখিম অলপ এতিয়া আমি পটেনশিয়েল মিটাৰটো ল'ম পটেনশিয়েল মিটাৰৰ ইয়াতে কানেক্ট কৰি ল'ম সকলো হৈ গ'ল এতিয়া গোটেইখিনি সোল্ডাৰিং কৰি লওঁ তাৰপিছত আপোনাক পইণ্ট ৱাইজ পইণ্ট মই ভালকৈ দেখাম মেবি ভিডিঅ'টোত আপুনি বুজি পোৱা নাই চাগে কোনটো পিন কোনটো লগত কানেক্ট হ'ব মই গোটেইখিনি এছেম্বল কৰি সোল্ডাৰিং কৰি লওঁ তো ফটাফট সোল্ডাৰিং কৰি লওক তাৰপিছত আপোনালোকক মই দেখাই আছোঁ কোনটো পিন ক'ৰ লগত কানেক্ট হ'ব আৰু কোনটো বস্তু ক'ৰ লগত কানেক্ট হ'ব বলক সোল্ডাৰিং কৰি লওঁ কানেকশ্যন হৈ গ'ল এতিয়া কানেকশ্যন কৰাৰ পিছত আপোনালোকৰ কানেকশ্যনখিনি অলপ ভালকৈ বুজাই দিম যে বৰ্ডটো ৰেডি হৈ গ'ল মাৰ্কিং কৰি লওঁ যে আপোনালোকক কানেকশ্যন মই বুজাই দি আছোঁ এইটো কানেকশ্যনৰ আপোনাৰ এইখিনি দেখা পাইছে ইয়াতে 5টা পিন আছে পিন নম্বৰ 1 পিন নম্বৰ 2 পিন নম্বৰ 3 পিন নম্বৰ 4 এণ্ড পিন নম্বৰ 5 আপোনাৰ এইকেইটা পিন আছে এইকেইটা পিনৰ এইটো কাটি দিলোঁ এইটো পিনৰ আপোনাৰ এইটো যোনটো 22 ৰেজিষ্টেন্স আছে এই যোনটো দেখা পাইছে 22 ৰেজিষ্টেন্স এইটো আপোনাৰ পিন নম্বৰ আপোনাৰ 3 and 4 বেক চাইডে আছে আপোনাৰ 3 and 4 এইটো লগত কানেকশ্যন হৈছে সেকেন্ড থিং আপোনাৰ এইটো 560 ohms এইটো পিন নম্বৰ আপোনাৰ 4ৰ পৰা পিন 4750 watt কেপাচিটৰ তাৰে আপোনাৰ পজিটিভৰ লগত কানেকশ্যন হৈছে যেনকি ইয়াৰে আপোনাৰ মাইনাছ পইণ্টটো পিন নম্বৰ 3ত কানেকশ্যন হৈছে নেক্সট এফালে চাব পাৰে আপোনাৰ যোনটো ৰেজিষ্টেন্স আছে ৰেজিষ্টেন্সৰ আপোনাৰ যোনটো আপোনাৰ এইটো পিন নম্বৰ 4 লগত কানেক্ট আছে তাৰ পৰা লুপিং হয় 1000 UF আপোনাৰ 50 ইয়াৰে প্লাছটোত পজিটিভটোত কানেকশ্যন হৈছে সেকেন্ড থিং তলৰ ফালে আহিলে দেখা পাব ইয়াতে আপোনাৰ দুটা ৰেজিষ্টেন্স আছে এটা হৈছে আপোনাৰ 1K ৰেজিষ্টেন্স এইটো 22K ৰেজিষ্টেন্স এই দুটা 22K ৰেজিষ্টেন্স হয় এণ্ড এইটো আপোনাৰ 220 কেপাচিটৰ তো আপোনাৰ 220 কেপাচিটৰ আপোনাৰ যোনটো মাজত আছে এইটোৰ আপোনাৰ যোনটো মাইনাছ পইণ্টটো ডাইৰেক্ট চিধা আপোনাৰ পিন নম্বৰ 3ত কানেকশ্যন হৈছে সেকেন্ড আপোনাৰ তাৰপিছত ইয়াৰে আপোনাৰ সেকেন্ড কেপাচিটৰটোৰ পজিটিভ লেগটো ডাইৰেক্ট পিন নম্বৰ 1ত কানেকশ্যন হৈছে ইয়াৰ পৰা গৈ এনেকৈ পিন নম্বৰ 1ত কানেকশ্যন হৈছে এণ্ড ছাইডত দুটা আপোনাৰ 22K ৰেজিষ্টেন্স দি আছে ৰেজিষ্টেন্স দুটা আপোনাৰ কেপাচিটৰ আপোনাৰ পজিটিভ এণ্ড নেগেটিভৰ লগত কানেকশ্যন হৈছে লুপিং কৰা আছে দেখা পাইছে এইটো লুপিং কৰা আছে এইটো ছাইডৰ কেপাচিটৰটো লুপিং কৰা আছে এগেইন এটা কেপাচিটৰ ৰেজিষ্টেন্স লৈ আপোনাৰ কেপাচিটৰৰ যোনকেইটা আপোনাৰ লুপিং কৰা আছে তাৰ পৰা লৈ কিনে পিন নম্বৰ আপোনাৰ 1ত কানেকশ্যন কৰা হৈছে এইটো পিন নম্বৰ 1ত ডাইৰেক্ট দীঘলকৈ এইটো দেখা পাইছে ইয়াৰে এইটো কেপাচিটৰ আপোনাৰ পজিটিভ পাম এইটো কেপাচিটৰ নেগেটিভ পাম দুটা লুপিং হয় এইটো ৰেজিষ্টেন্স ইয়াৰ পিন নম্বৰ 1ত কানেকশ্যন কৰা হৈছে তাৰপিছত এইফালৰ পৰা গৈ আপোনাৰ এইটো যোনটো 2.2 কেপাচিটৰ ইয়াৰে পিন নম্বৰ কোড হয় এইটো সেকেন্ড পিনটো আপোনাৰ কানেকশ্যন হয় ডাইৰেক্ট 1K ৰেজিষ্টেন্সত লাগি পটেনশিয়েল মিটাৰৰ যোনটো আউটপুট থাকে আপোনাৰ পটেনশিয়েল মিটাৰৰ সাউণ্ড আউটপুট এইটো মাজৰ পিনটোত লাগিছে সেকেন্ড কানেকশ্যন গোটেইখিনি হৈ গৈছে তাৰপিছত আপোনাৰ ইয়াৰে আপোনাৰ যোনটো কেপাচিটি থাকিছিলে এইটো মাজত লগাইছে আপোনাক কৈছোঁ গ্ৰাউণ্ডত কানেক্ট হৈ গৈছে কাৰণ মাজত যোনটো 3 নম্বৰ পিন হয় এইটো গ্ৰাউণ্ড হয়
মে বি গ্ৰাউণ্ড হয় তো মাজৰ পিনটো গ্ৰাউণ্ড হয় তো গ্ৰাউণ্ড হোৱাৰ কাৰণে আপোনাৰ ইয়াৰে গ্ৰাউণ্ডৰ যিমানখিনি আছে গ্ৰাউণ্ডৰ ইয়াৰ লগত কানেকশ্যন হৈ গৈছে ছেকেণ্ড আউটপুটৰ কথা কওঁ আউটপুটৰ আপোনাৰ এইটো স্পীকাৰৰ পইণ্ট এণ্ড এইটো পাৱাৰ 12 ভল্ট আপোনাৰ DC এণ্ড এইটো আপোনাৰ অক্স ইনপুট তো অক্স ইনপুট পটেনচিয়েল মিটাৰৰ আপোনাৰ যোনটো পিন নম্বৰ 1 হয় মে বি ইয়াত ডুৱেল চেনেল মই এটা চেনেল ইউজ কৰি আছোঁ এইটো ডুৱেল চেনেল এটা পিন নম্বৰ 1ৰ ইনপুটত লগোৱা হৈছে গ্ৰাউণ্ডটো আপোনাৰ গ্ৰাউণ্ডত লগোৱা হৈছে যোনকেইটা আপোনাৰ লগত পিন নম্বৰ 3 লগত কানেকশ্যন হৈ গৈছে ছেকেণ্ড আপোনাৰ এই স্পীকাৰৰ যোনটো পজিটিভ পইণ্ট নেগেটিভ পজিটিভ পইণ্ট হয় এটা পইণ্ট আপোনাৰ এইফালেদি ওলাইছে এইটো পইণ্টৰ আপোনাৰ এইটো পিনত লাগিছে আৰু ছেকেণ্ড আপোনাৰ গ্ৰাউণ্ডৰ মাজত 3 নম্বৰ পইণ্টত কানেকশ্যন লুপিং আছে তো পাৱাৰৰ আপোনাৰ যোনটো ইনপুট আছে পজিটিভটো আপোনাৰ পিন নম্বৰ 5ত লাগিছে এণ্ড আৰু এটা আপোনাৰ যোনটো গ্ৰাউণ্ড হয় গ্ৰাউণ্ডত লাগিছে নেগেটিভটো তো মেবি চাৰ্কিটটো কমপ্লিট হ'ল এতিয়া উইথ টেষ্টিং কৰিম চাৰ্কিটটো টেষ্টিং কৰিবৰ কাৰণে মই অক্স কেবল কানেক্ট নকৰোঁ তাৰ লগত মই মোৰ এইটো যোনটো ব্লুটুথ কাৰ্ড আছে এই ব্লুটুথ কাৰ্ডটো কানেক্ট কৰি ল'ম এণ্ড স্পীকাৰ আপোনাৰ মোৰ তাত এটা 10 ইঞ্চি ছাবউফাৰ আছে 10 ইঞ্চি ছাবউফাৰ হয় এই 10 ইঞ্চি ছাবউফাৰটো কানেক্ট কৰি প্লে কৰি আপোনালোকক দেখাইছোঁ বলক টেষ্টিং কৰোঁ কানেক্ট হৈ গ'ল মই মে বি এটা LED-ও কানেক্ট কৰি দিছোঁ যে LED-তে গম পাব যে PCB-ত লাইন পাইছেনে নাই ছেকেণ্ড থিং আপোনাৰ মই এইটো আপোনাৰ 12 ভল্ট যিহেতু লাগিব পাৱাৰৰ কাৰণে সেইকাৰণে মই এইটো বাক কণ্ট্ৰলাৰটো ইয়াতে ইউজ কৰি আছোঁ আৰু মোৰ তাত 12 ভল্টৰ DC ছাপ্লাই বৰ্তমান নাই এতিয়া কানেক্ট কৰি আপুনি চাব যে LED-টো গ্ল' কৰিব ব্লুটুথটো অন হ'ব দেখা পাইছে LED-টো গ্ল' হৈছে এণ্ড ইয়াৰ লগত এতিয়া ব্লুটুথ কানেক্ট কৰি আপোনালোকক দেখাই আছোঁ যে কাম কৰা ব্লুটুথ কানেক্ট হৈ গ'ল এতিয়া মই এইটো চাব পটেনচিঅমিটাৰটো যিমানে আপোনাক বঢ়াই যাম মে বি এইটোৰ গ্ৰাউণ্ডৰ কানেকশ্যনটো উল্টা হৈছে কথা নাই একো তথাপি মই এটা কানেকশ্যন কৰিম ফাইনেলি মোৰ PCB-টো কাৰ্ডটো কমপ্লিট হৈ গ'ল আপোনালোকক টেষ্টিং কৰিও দেখালোঁ যে এইটো কেনেকৈ ৱৰ্ক কৰে মে বি এইটো ট্ৰানজিষ্টাৰে আপোনাৰ এই ট্ৰানজিষ্টাৰটোৱে গোটেই চাউণ্ডটো আউটপুট দি আছে আপোনাৰ ব্লুটুথৰ পৰা কানেক্ট কৰি মে বি এইটো মই নিজে মানে ছাকচেছ হৈ কেনে মোৰ নিজৰে ভাল লাগিছে যে মই এইটো বনাই কেনে মোৰ বৰ্ডটো ছাকচেছ হৈছে চাউণ্ড আউটপুট দি আছে তো মে বি মোৰ এইটোৱে ট্ৰাই আছিলে যে এনেকুৱা আপোনাৰ অডিঅ' কাৰ্ডৰ যোনটো ট্ৰানজিষ্টাৰ হয় ই কেনেকুৱা ধৰণে হোম থিয়েটাৰৰ কেনেকুৱা ধৰণে কাম কৰে বা কেনেকুৱা আউটপুট ওলায় ইয়াক এক্সট্ৰাকৈ বনাব পাৰি নে নাই তাকে মোৰ চেষ্টা আছিল আই হোপ আজি এইখিনিতে সামৰিছোঁ কাৰণ ভিডিঅ'টো বহুতেই দীঘল হৈ গ'ল মে বি দীঘল হৈছেও যিহেতু আপোনাৰ ইয়াৰে জইনিং বা চল্ডাৰিঙত অলপ টাইম লাগিছে আৰু মই ষ্টেপ এটা কৈ গৈছোঁ দুবাৰকৈ কৈ গৈছোঁ সেইকাৰণে অলপ ভিডিঅ'টো দীঘল হৈ গৈছে এণ্ড ডায়েগ্ৰামো ইয়াৰে পাই যাব আপুনি ভিডিঅ'টোৰ মাজতে আপুনি ইয়াৰে ফুল ডায়েগ্ৰামটো পাই যাব কোনটো বস্তু ক'ৰ লগত কানেক্ট হয় মে বি চেষ্টা কৰিছিলোঁ যে এনেকুৱা এটা চাউণ্ড কাৰ্ড বনাবৰ কাৰণে এম্প্লিফায়াৰ বৰ্ড বনাবৰ কাৰণে সেইটোৱে চেষ্টা আছিলে আজি ভিডিঅ'টো এইখিনিতে সামৰিছোঁ আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে ভালে পাইছে যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে তো প্লিজ অনুগ্ৰহ কৰিছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো লাইক কৰি দিব যিমান পাৰে শ্বেয়াৰ কৰিব আৰু মোক আপোনালোকৰ বহুত সহায় বিচাৰিছোঁ যে মই এনেকুৱা ধৰণৰ নতুন আপোনাৰ PCB মডিফাই এণ্ড PCB প্ৰগ্ৰেমিং বা এনেকৈ চাৰ্কিট বনোৱা আপোনালোকৰ ওচৰত মই ভিডিঅ' লৈ আহিব পাৰোঁ তাৰ কাৰণে চেনেলটো
ছাবস্ক্ৰাইব কৰি ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব। দুবাৰ ক'ব লগা হয় কৈছোঁ আজি, অনুগ্ৰহ কৰিছোঁ যে মোৰ চেনেলটো প্লিজ আগবঢ়াই নি। সেইখিনিতে সামৰিছোঁ। জয় আই অসম, ধন্যবাদ।